কবি প্ৰণৱ কুমাৰ বৰ্মনৰ কবিতা প্ৰিয় সাগৰিকা বৰদলৈ সমীপেহু। সাগৰিকা, কি কৰিছা? নেলা ব্যস্তৰ ভাঙনি পঢ়িছা? তোমাৰ সৈতে এদিন আলাপ কৰাৰ কথা, নীলমণি অথবা শিলতাৰ ঘৰলৈ যোৱাৰ কথা, আইচক্ৰীম খোৱাৰ কথা, লাজ আৰু ভয়ে আগ নিভিদিলে তোমাক কোৱাৰ কথা, তোমাক ভাল পাওঁ, ভাল পাওঁ, ভাল পাওঁ। তোমাৰ ভাল লাগেনে আঘাত নিধন নিশাৰ গান, মোৰ বুকুত অশান্ত বিষাদৰ ব্যস্ত সপোনৰ পান। সাগৰিকা, তোমাৰ জেতুকা বুলিয়া দুয়োখন হাত মোৰ প্ৰেমৰ পগিলা, ফাগুনৰ সুগন্ধি বৰ্তিছিলা। মই অহৰহ উজ্জীৱিত হওঁ একো একোটা হত্যাৰ বাবে, কিয়নো মোৰ দেউতা এজন ঋষিকেশ। মোৰ দেউতাৰ দৰে তোমাৰ দেউতাইৰো তিৰংগা কঢ়িয়াই কঢ়িয়াই কলি জানি আহিছিল নে ক্ষয়, মোৰ আইৰ দৰে তোমাৰ আয়েৰো খাইছিল নে চিপাহীৰ বুটৰ বুট। তুমি ভোকত থাকি পাইছানে আৰু গান নুশুনাকে? বুকুত গামোচা লোৱাৰ বয়সত ৰোগী আৰু অৰুণাৰ হাহাকাৰ কৰিছানে, কৰিছানে, কৰিছানে? সাগৰিকা, কাৰ বাবে বিয়া কৰ তোমাৰ স্বপ্নৰ কপৌফুল? নক'বা, নক'বা, নক'বা কাকো, হৈ যায় কিজানি ভুল। তেজৰ কথা কিনো কম তোমাক, তেজত ডুবি আছে স্বদেশ সকাৰ, বাৰুদত ডুবি আছে স্বাধীনতাৰ স্বপ্ন, যৌৱনৰ পণ। তোমাৰ চহৰত চাগে সকলোৰে ভাল, তোমাৰ ভৰুণ বুকুজুৰি ফুলিছে মাটি তগৰৰ ফুল, মোৰ হৃদয়ৰ উপত্যকাত পাৰিছে প্ৰেম যুদ্ধৰ বাহুতি বুকুল। সাগৰিকা, আহিবিয়া পাগলা দিয়াৰ ন পানী, উঠিব দিয়া মানুহৰ বাঁহনি ঘৰ, ইমান দিনে তোমাৰ বোকা মাটিৰ টান পোৰা আঙুলিত লাগি আছে চাগে চতুৰ ঘৰ। আহিব দিয়া না জয়াল ৰাতি দেউ লগা খবৰ, পেটেন্দৰ দামদৰ দেখিবি মোৰ পুতুম খত্তৰ। সাগৰিকা, বেলি গলি গলি তুমি নতুন দিনৰ লোটালি, গোজা হৈ খোজ কাঢ়িব কিয়? পৰাধীনতা তোমাৰ বহুত বিষাদ ভাল, কি দাংগেল কৰ দাংগেল কাহিনীব তোমাৰ সহজ অধিকাৰ, তুমিও গুচি যাবা খোজ গণি গণি, যি পাতেৰে গুচি গৈছে কমৰেড ছাৰ মজুবালা। সাগৰিকা, কি কৰিছা? নেলা ব্যস্তৰ ভাগনি পঢ়িছা?